নমস্কার নবীন দাস দর্পণৰ এটি নতুন ব্লগ লৈ মই নবীনতা আপোনালোকৰ আগত পুনৰ উপস্থিত হৈছি আৰু আজি আহিছো যোৰহাটৰ এখন নতুন হোটেললৈ অক্টোবৰ 8 তাৰিখে এই হোটেলখন ওপেনিং হৈছে আৰু আজি 16 অক্টোবৰ মুমিষ্টাৰৰ বার্থডে হয় আজি দিনটো সকলোৱে একেলগে হাস খাও বুলি পলে ইয়াত উপস্থিত হৈছো হোটেলখন হৈছে হোটেল কিংডম প্যালেস এ বুটিক হোটেল আৰু আহক এতিয়া ভিতৰলৈ যাওঁ আৰু কি কোড কৰো হোটেলৰ ভিতৰখনো দেখুৱাও আপোনালোকক আজি এওঁৰ 50 বছৰীয়া বাৰ্থডেটোত কিদৰে চেলিব্ৰেট কৰিলোঁ সেয়াও দেখুৱাওঁ দিনটোৰ ব্যস্ততাৰ বাবে আমি সকলো নিজৰ নিজৰ কামত ব্যস্ত আছিলোঁ আৰু সন্ধিয়া এয়া ওলাই আহিছিলোঁ আৰু এয়া ঘৰতে এনেদৰে মা পাপাৰ লগত বাৰ্থডে চেলিব্ৰেশ্যনৰ সৰুকৈ এটা কেক আনি পেলাই এনেকৈ কাটা হ'ল আৰু অকণমান কিবাকিবি বস্তু দুটামান লৈ আহিছিলোঁ সেয়াও খোৱা হ'ল পাপাৰ গাটো অকণমান ভাল নহয় সেইটো কাৰণে হঠাতে কচকা খালে পিঠিত আৰু উঠিব বহিব নোৱাৰাৰ নিচিনা হৈ গৈছিলে সেয়া কাৰণে অকণমান ডক্টৰৰ লগতো কনচাল্ট কৰি পেলাই দৰৱ পাতি অনা হ'ল বাৰ্থডে বুলি আমি বিশেষ একো আয়োজন কৰা নহ'লে আৰু লগতে কাকো নিমন্ত্ৰণো কৰা নহ'লে আৰু মানে দিনটোৰ ব্যস্ততাৰ মাজত এইবোৰ কৰিবলৈ একেবাৰে সময় নাইকিয়া নিচিনা হৈ আছে এইকেইদিন বহুত ব্যস্ত বিভিন্ন কামত এওঁ পূজা যিহেতু সমাগত পূজা মন্দিৰৰ বিভিন্ন কাৰ্যসূচীৰ লগত বহুত কামৰ লগত জড়িত হৈ আছে এইবোৰ বিভিন্ন কথাৰ কাৰণে তেনেকুৱা বিশেষ আয়োজন কৰা নহ'লে আৰু এতিয়া গধূলি আমি সকলোৱে এসাঁজ একেলগে খাওঁ বুলি ঘৰৰ পৰা বাহিৰে বাহিৰে তৰুণৰাম ফুকন ৰোডত থকা এখন ৰেষ্টুৰেণ্টত সোমাইছোঁ সেয়া এই ৰেষ্টুৰেণ্টখন বাহিৰৰ পৰা বহুতেই ধুনীয়া পুৰণা ঘৰ এটা ৰিন'ভেট কৰি পেলাই বনাইছিলে ভাল লাগিছে বগা পৰিৱেশটোত বগা গোটেইখিনি ৱালো বগা লাইটো বগা টেবুল চকী গোটেইখিনি বগা দিছে মানে খুব ধুনীয়া লাগিছে এটমছফিয়াৰটো ভাল কিন্তু আমি ইয়াতে খাব পৰা বিধৰ খোৱা নাপালোঁ মানে বাৰ্থডে বুলি পেলাই যিটো খাম বুলি পেলাই আশা কৰি আহিছিলোঁ তেনেকুৱা ধৰণৰ খোৱাখিনি নাই এথেনিক ফুডেই আছে গতিকে এপাক আপোনালোককো দেখুৱাইছোঁ ইয়াৰ ভিতৰখিনি আমিও এবাৰ চালোঁ ওপৰলৈও কিবাকিবি আছে কিন্তু ওপৰলৈ নগ'লোঁ আৰু এয়া হৈছে এই হোটেলখনৰ নামটো আৰু এতিয়া আমি উভতি আহিছোঁ বেলেগ এখন হোটেললৈ যাওঁ বুলি তাৰ পৰা ওলাই আমি বাহিৰে বাহিৰে ভাবি চিন্তি আহি পালোঁহি এয়া হোটেল কিংডম পেলেচৰ ভিতৰত চোলাধৰাত থকা ডকাচ ৰেষ্টুৰেণ্টত গ'লোঁ কিন্তু তাৰ এথেনিক ফুডৰ থালিকেইখন পচন্দ নহ'লে সেইকাৰণে সেইটো দিনত খাবলৈ ভাল হ'ব আছামিজ থালি আছে নাগা থালিটো আমি নেখাওঁৱেই লগতে যিটো চাইনিজ আইটেম আছিলে চাইনিজ আইটেমখিনিত চাও আছিলে আৰু কিবাকিবি তেনেকুৱা সৰু সুৰা আছিলে মই হেৰিখন দি দিম মেনুখন দি দিম আপোনালোকে চাব পাৰিব লগতে দি দিম পজ কৰি চাব পাৰিব যদি বিচাৰে আৰু তাত নাখাওঁ কাৰণে আমি আহিলোঁ বৰুৱা চাৰিআলিৰ পৰা অলপ আগলৈ আহি আগৰ যিহেতু দিলীপ হোটেল নিউ পাৰ্কলৈ অহা ৰাস্তাটোত নতুনকৈ এখন খুলিছে কিংডম বুলি পেলাই এখন হোটেল তাত আহিলোঁ আৰু তাতে অৰ্ডাৰ দিছোঁ এয়া আমাৰ চুপ অৰ্ডাৰ দিছোঁ ফাৰ্ষ্টতে শুনি আহিছে মই চুপ বুলি ভাবিছিলোঁ ভিডিঅ' কৰি থাকোঁতে দেখাই নাই চচে আহিলে চুপ নহয় এয়া চুপ লৈছিলোঁ কেনেকুৱা টেষ্ট ভাল এইটো কি নামটো চিকেন কিবা এটা নাম কৈছিলে কেনেকুৱা লাগিছে খাই আচ্ছা তন্দুৰী চিকেনৰ ওপৰত আফগানী টাইপত কিবা হোৱাইট চচ দিয়া এটা ষ্টাৰ্টাৰ আছিলে টেষ্টি হয় কিন্তু চেফ স্পেচিয়েল মুৰ্গ মচলাম লৈছিলোঁ আমি আৰু স্পেচিয়েল এটা চালাড ইয়াৰ পিঁয়াজৰ লগত বাটাৰ নান আৰু খাবলৈ বহুত টেষ্টি হয় আজি তন্দুৰটো ফাৰ্ষ্ট টাইম
আনিছে আৰু আমিয়ে হ'লোঁ ফাৰ্ষ্ট কাষ্টমাৰ ইয়াত। আৰু আপোনালোক আহিব পাৰে, বহুত ধুনীয়া হয় খানাবোৰ, ৰিয়েলি বহুত টেষ্টি হয়। আপোনালোক আহিব পাৰে, একদম পুৰণা ASTC বাছ ষ্টেণ্ডৰ পৰা কাষেদি 40 ছিটাৰ ৰোডত নতুনকৈ খুলিছে কিংডম পেলেচ বুলি এখন হোটেলত, সঁচাই বহুত ধুনীয়া টেষ্টি হয় আৰু ৰিজনেবল প্ৰাইচটো ৰিজনেবল। আৰু এইফালে চাওক, ছিটিং এৰিয়াটো বেছ ধুনীয়া, বঢ়িয়া হয়। থেংক ইউ দি, মই চবতে পাহৰিছোঁ চচমা। চচমা পাহৰিয়ে আহিছিলে দেখিছিলো, চবতে এৰি থৈ আহিছোঁ। ঘৰত সোমাওঁতে ঘৰতো এৰি থৈ আহিছিলোঁ, আকৌ আধা ৰাস্তাৰ পৰা উভতি গৈ পেলাই চচমাযোৰ আনিছোঁগৈ। আগন্তুক পূজাকেইদিনত আপোনালোকে ইচ্ছা কৰিলে ইয়াত খাবলৈ আহিব পাৰে, বহুত ধুনীয়া হয়। আৰু আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। নবনীতাজ দৰ্পণ চাই থকাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনালোঁ। পুনৰ লগ পাম এটি নতুন ভিডিঅ'ত, চাই থাকিব নবনীতাজ দৰ্পণ।